বন্ধু বান্ধবীসকল, স্বাগতম জানাইছো মোৰ এইটো জেড আসামিছৰ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, আপোনালোকে হয়তো স্ক্ৰীণত দেখি থকা এই ছোৱালীজনী ধৰিব পৰা নাই। হয় বন্ধুসকল, আজি কোনো চিনেমাৰ নায়ক বা নায়িকাৰ বিষয়ে কথা নাপাতোঁ। আজি কথা পাতিম এগৰাকী মেধাৱী ছাত্ৰীৰ বিষয়ে। এটা অতি সাধাৰণ দৰিদ্ৰ পৰিয়ালৰ পৰা জীৱন যাত্ৰা আৰম্ভ কৰা এগৰাকী মেধাৱী ছাত্ৰী। সৰুৰে পৰা পঢ়া শুনাৰ লগতে কবিতা লিখি ভাল পোৱা মেধাৱী ছাত্ৰীগৰাকী কবিতা লিখাই কাল হ'ল ছাত্ৰীগৰাকীৰ। বন্ধুসকল, ছাত্ৰীগৰাকীৰ ঘৰ হৈছে তিৰকৰ কটাৰী খামগড়ত আৰু যোৰহাটৰ দেৱীচৰণ মহাবিদ্যালয়ৰ দ্বিতীয় ষাণ্মাসিকৰ ছাত্ৰী। কিন্তু আজি এইগৰাকী ছাত্ৰীক লৈ সামাজিক মাধ্যমত ব্যাপক চৰ্চা কৰা দেখা গৈছে। বন্ধুসকল, ক'ব গ'লে এক প্ৰকাৰৰ সামাজিক মাধ্যমত গণ আন্দোলনৰ সূচনা হৈছে। কিন্তু কিয় ক'লোঁ জানেনে? সামাজিক মাধ্যমত অৰ্থাৎ ফেচবুকত দুষাৰিমান বিপ্লৱী কবিতা লিখিছিল আৰু সেইটোৱেই ছাত্ৰীগৰাকীৰ অপৰাধ হ'ল। বন্ধু বান্ধৱীসকল, সেই মেধাৱী ছাত্ৰীগৰাকীৰ নাম হৈছে বৰ্ষাশ্ৰী বৰগোহাঁই। 18 মে' দিনাখন ঘৰৰ পৰা বৰ্ষাশ্ৰী ওলাই গৈছিল গোলাঘাটৰ উৰিয়ামঘাটৰ এগৰাকী লগৰীয়াৰ ঘৰলৈ আৰু তাতে তাইক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। বন্ধুসকল, জাতীয়তাবাদী প্ৰলেপ ফানি এটা কবিতা লিখাটোৱেই জানো অপৰাধ? এই প্ৰশ্নটোকে সকলোৱে উত্থাপন কৰিছে বিভিন্ন মাধ্যমত। বন্ধুসকল, আপোনালোকে জানেনে, সেই মেধাৱী ছাত্ৰীগৰাকীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত 5টা বিষয়ত লেটাৰ লৈ উত্তীৰ্ণ হৈছিল আৰু দেৱীচৰণ মহাবিদ্যালয়ৰ দ্বিতীয় ষাণ্মাসিকত অধ্যয়নৰত। বন্ধুসকল, বৰ্তমান সময়ত মূল কথাটো হ'ল 16 জানুৱাৰীৰ পৰা ছাত্ৰীগৰাকীৰ পৰীক্ষা আৰু সেই মেধাৱী ছাত্ৰীগৰাকীয়ে 56টা দিন কাৰাগাৰত বন্দিত্ব জীৱন কটাবলগীয়া হৈছে। বৰ্তমান সময়ত সকলোৱে দাবী জনাইছে যে অন্ততঃ পৰীক্ষাত বহিব পৰাকৈ হ'লেও ছোৱালীজনীক মুকলি কৰি দিয়ক। ইপিনে একমাত্ৰ কন্যাক কাৰাগাৰত এৰি দিক বিদিক হেৰুৱাইছে ছাত্ৰীগৰাকীৰ পিতৃ মাতৃয়ে। বন্ধুসকল, সেই মেধাৱী ছাত্ৰীগৰাকীয়ে লিখা কবিতাৰ লিখনিসমূহ ঠিক এনেধৰণৰ আছিল।